নমস্কাৰ আৰু স্বাগতম জনাইছো আপোনাক নৱকো প্ৰেজেন্টছ ঘৰ বনাও আপনা লৈ মই গীতাশ্ৰী আৰু আজি আমি কথা পাতিম আপোনাৰ সপোনৰ ঘৰখনৰ বিষয়ে আপোনাক আপোনাৰ সপোনৰ ঘৰখন নিৰ্মাণ আপুনি কেনেকৈ কৰিব তাৰে কিছু আমি টিপছ এই অনুষ্ঠানৰ জৰিয়তে আগবঢ়াবলৈ বিচাৰিম আজি নিজৰ আপোন এই ঘৰখন যিখনৰ আপুনি সপোন দেখে বা কল্পনা কৰে এই ঘৰ এখন বনোৱাৰ আমাৰ আটাইৰে আসলতে এই মনত এটা কৰবাত নহয় কৰবাত সপোন এটা থাকে আৰু যোৱা কিছু সপ্তাহ ধৰি আমাৰ এই বিশেষ সিৰিজে নিশ্চয় আপোনাক সেই ঘৰখন নিৰ্মাণৰ বাবে কি লাগে কি প্ৰয়োজন হয় সেইখিনিৰ বিষয়ে যথেষ্ট তথ্য বা ইনফৰমেশন আপোনালৈ আগবঢ়াইছে আৰু আজি এই ক্যাম্পেইনৰ অধীনত আমি আকৌ এবাৰ সেই বিষয়বোৰ আলোচনা কৰিবলৈ খুজিছো আমাৰ অতিথিসকলক এই মুহূৰ্তত আমন্ত্ৰণ কৰি আনিছো আমি ষ্টুডিঅলৈ তেওঁলোকৰ সৈতে আমি কথা পাতিম আৰু বহুখিনি উপদেশ আমি তেওঁলোকৰ পৰা পাবলৈ চেষ্টা কৰিম উপদেশ আপোনালোকলৈ আগবঢ়াম তেনেহলে আহক চিনাকি কৰাই দিও আমাৰ ষ্টুডিঅত আজি কোন আছে আৰু তেওঁলোকক চিনাকি কৰাই দিবলৈ বিচাৰিছো তিনিগৰাকী অতিথি আমাৰ সৈতে আছে ৰাজীৱ নেওক তেখেত এছ'চিয়েট প্লেনাৰ জিএমচি গুৱাহাটী পৌৰ নিগম স্বাগতম জনাইছো আপোনাক আমাৰ অনুষ্ঠানটিলে কথা আপোনাৰ পৰা আমি বহুখিনি জানিবলৈ সক্ষম হম আমাৰ সৈতে আছে আৰ্কিটেক্ট অভিনৱ ৰাজখোৱা আপোনাকো স্বাগতম জনাইছো আমাৰ অনুষ্ঠানটিলে আপোনাৰ পৰা আমি বহুখিনি কথা শিকিবলৈ পাৰিম নিশ্চয়কৈ অনুষ্ঠানত আৰু আমাৰ সৈতে আছে ডক্টৰ প্ৰমোদ পাল তেখেত এজিএম ৰিটেল এছেট ক্ৰেডিট প্ৰসেসিং সেল এছবিআই ষ্টেট বেংক অফ ইণ্ডিয়া আপোনাকো স্বাগতম জনাইছো আকৌ বি স্বাগত কৰতে এটা ঘৰ নিৰ্মাণৰ আসলতে সম্পূৰ্ণ প্ৰক্ৰিয়াক আমি 6টা ভাগত বিভক্ত কৰি এটা পৰ্যায়ত কি কৰাটো উচিত বা সেই 6টা পৰ্যায়ত সেই 6টা ষ্টেপত আপুনি কি কৰিব হে আমি ভাগ কৰি ল'ব পাৰো হে আমি ঘৰ বনাও আপোনাৰ জৰিয়তে জনা আহিছো আপুনি কি কৰিব প্ৰথমৰে পৰা কিন্তু ইয়াৰ উপৰিও এনে কিছু স্মাৰ্ট মুভছ থাকে বা কিছু স্মাৰ্ট পদ্ধতি থাকে যিবোৰ আপুনি ব্যৱহাৰ কৰিব পাৰে আপুনি ইউজ কৰি যিয়ে আপোনাক কম টকাৰে ঘৰটো ভালদৰে আৰু অধিক ধুনীয়াকৈ তৈয়াৰ কৰাই দিব পাৰে সময়ত আৰু আমাৰ এক্সপাৰ্টছৰ পৰা আমি সেই কথাখিনি ভালদৰে জানো আহক এতিয়া ষ্টাৰ্টিং ফ্ৰম পাৰমিশনছ এণ্ড ক্লিয়াৰেন্সেছ এজ দ্য ফাৰ্ষ্ট ষ্টেপ তেনেহলে মই प्रश्न केटाলৈ আহিছো আৰু মই প্ৰথম প্ৰশ্নটো আগবঢ়াবলৈ বিচাৰিম টু ডক্टर प्रमोद पाल आई विल हैव द फर्स्ट क्वेश्चन टू यू दैट एक प्लॉट हम लोग जब खरीदते हैं तो प्लॉट खरीदते हुए कौन-कौन से ऐसे पेपर्स हैं जो एक्चुअली कंस्ट्रक्शन परमिशंस में काम आएगी सो दैट वी कैन सेव टाइम ताकि समय की बचत हो और बाद में हमें कोई परेशानी ना हो सो दैट वी कैन डू दैट विद वेरी ईज सो व्हाट इज योर टेक ऑन दैट थैंक यू देखिए जब हम घर बनाने जा रहे हैं तो हमारा सबसे पहले जो ज़मीन है जिस पर हमारा स्वामित्व है जिस पर हमारा ओनरशिप एस्टेब्लिश होएगा वो अविवादित हो वो किसी डिस्प्यूट्स में ना हो उसमें बड़ा क्लियर मार्केटेबल टाइटल हो हमारे नाम पर और उसका जो पिछला चेन है साधारणतः 13 साल और 30 साल का जो चेन है वो जिस तरह से ट्रांसफर होकर के हमारे हाथ तक आया है वो अविवादित हो उस पर किसी तरह का कोई For the last 30 years. हाँ कोई इनकम्बरेंसेस ना हो किसी और जगह वे गिरवी ना रखी हुई हो फिर हमें ये देखना है कि हम मकान बनाने जा रहे हैं वो कॉम्पिटेंट अथॉरिटी द्वारा पूरा अप्रूव्ड प्लान है या नहीं है क्योंकि सामान्यतः जो हमारा म्युनिसिपल एरिया में है उनका अपना अथॉरिटीज़ हैं जो ये इस मानचित्र को स्वीकृत करती हैं कि भविष्य में ये मकान जो बनने जा रहा है उसका मेजरमेंट क्या है लंबाई लेंथ और वाइड सड़क से रोड से क्या है वो लीगली सेटअप हमारे पास अप्रूव्ड प्लान में अपने आप आ जाता है तो जो मकान बनाने जा रहा है उसके लिए सबसे इम्पॉर्टेंट है एक तो वो लैंड जो वो ले रहा है या जो उसके पास लैंड है वो अनडिस्प्यूटेड हो फ्री फ्रॉम इनकम्बरेंसेस हो मैप उसका अप्रूव्ड है और विद इन द वैलिडिटी है ये तो डॉक्यूमेंट से रिलेटेड है दूसरा उसका इनकम फ्लो जो जिससे उसने रिपेमेंट करना है लोन्स का वो अनइंटरप्टेड हो उसमें रेगुलर इनकम हमारे पास हर महीने आ रही है या हम बिजनेस कर रहे हैं तो हम सालाना उतना इनकम हम रिसीव कर रहे हैं जो इनकम का 50% एटलीस्ट हम इजीली अपने लोन्स को पे कर दें तो ये सारा चीज़ें हैं जो हमें सोचने से पहले मकान में हमें देखना होता है कि हम लोग ये सब चीज़ें हमारे पास हैं हम मकान की तरफ आगे बढ़ें और अपने KYCs प्रॉपर होने चाहिए जिस जगह पर हम रह रहे हैं वो हमारे पास वैलिड आइडेंटिटी हो उस एरिया का और हमारे पास सिटीजन स्टेटसशिप हो खासतौर से आसाम क्षेत्र में जहाँ पर बॉर्डर का एरिया है हमें ये भी देखना होता है कि हम उसके रेसिडेंट हैं उस एरिया के सो ये सारी पेपर्स हमें मौजूद रखनी चाहिए सो दैट वी गेट द परमिशंस विद ईज एंड द एंटायर प्रोसेस बिकम्स वेरी इजी सो আমাৰ সৈতে অভিনৱ ৰাজখোৱা আছে আৰ্কিটেক্ট হিচাপে আমি তেখেতৰ পৰা বহুখিনি কথা জানিবলৈ আজি যত্ন কৰিম আমি কথা পাতি আছো ঘৰৰ বিষয়ে আৰু এই যি ঘৰটো বনোৱাৰ ক্ষেত্ৰত
এই CC আৰু OC যেহেতু ম্যান্ডেটৰী হয় এই ক্লিয়ারেন্স সহজে পাবলৈ আৰ্কিটেক্ট হিচাপে আপুনি কি পৰিকল্পনা কৰে বা আপুনি কি পৰামৰ্শ আগবঢ়াব আমাৰ একচুয়ালি মেইন কি হৈছে যেটা এটা ঘৰ বনোৱা হয় এটা আজিকালি আপুনি যদি চাই over the internet বহুত বস্তু ডিজাইন পায় ড্ৰয়িংছ বনাব পাৰি এভৰিথিং ইজ এক্সেসিবল থ্ৰু দ্য ইন্টাৰনেট কিন্তু বহুতে এনেকুৱা হেতু চাই পেলাই যেটা আপোনাৰ নৰ্মাল লেবাৰ মিস্ত্রিক দিয়ে বা আলাগ বেলেগ কন্ট্রাক্টৰ দিয়ে এটা বহুতো প্ৰবলেমছ ওলায় এই প্ৰবলেমছটো নট অনলি they are experienced by the lower people and also for মানে যোনবোৰে এপাৰ্টমেন্ট বনায় বা সৰু ঘৰ বনালেও তেওঁলোকে চায় তো হেতু কাৰণে আমাৰ আৰ্কিটেক্ট সকলৰ বহুত ইম্পৰ্টেন্ট ৰোল এটা প্লে কৰে বিকজ উইদাউট প্ল্যানিং নকৰাকে আপুনি কেতিয়াও এটা ঘৰ এটা ইকনমিক্যালি বনাব নোৱাৰে আৰু প্ল্যানিং কৰিলেহে আমি যোনটো তাৰ যোন নেসেসিটি হয় ফৰ দ্য এনভায়ৰনমেন্ট অলসো ফৰ এক্সাম্পল আমাৰ বহুত ক্ষেত্ৰত এতিয়া আহে যেনেকৈ আমাৰ ৰেইন ৱাটাৰ হাৰ্ভেষ্টিং আছে সেইবোৰ কৰোঁ ৰেইন ৱাটাৰ হাৰ্ভেষ্টিং কৰোঁ আমি সোলাৰ এনাৰ্জি কিছুমান এটা কৰিব পাৰে যোনটো বেলেগ টাউনছত আছে আপোনাৰ জেগাত আছে সেইখিনি আমি এডাপ্ট কৰিবলৈকে হোৱা নাই এতিয়ালৈকে চ' সেইখিনি এৱাৰনেছৰ কাৰণে আমাৰ আৰ্কিটেক্ট এজত বহুত ইম্পৰ্টেণ্ট হয় ইন ডিজাইনিং বিল্ডিং এণ্ড বেছড অন ডেট এতিয়া যিমান ডিপাৰ্টমেণ্ট আছে আমাৰ GMD আছে GMC আছে সেই আৰ্কিটেক্টে সেই বাইলছ হিচাপত প্লেন কৰিলেহে তেওঁলোকে এপ্ৰুভেলটো পাব নহলে কি হয় কি বহুতে নিজে যদি বনাই দিয়ে তেতিয়া মানে কি হয় কি আপোনালোকৰ এপ্ৰুভেলৰ সময় বহুত আপোনাৰ অবজেকশন থাকে আপোনাৰ ডিলেড হৈ যাব পাৰমিশনটো বা আপুনি ডেমলিশ কৰিব লাগিব ভায়োলেশন থাকিব হেতু কাৰণে বহুত এটা problematic হয় আৰু আপুনি এই অকুপেন্সি সাৰ্টিফিকেট আৰু এই যে CC ক্লিয়ারেন্স সাৰ্টিফিকেট হেখিনি কমপ্লিশন সাৰ্টিফিকেট হেখিনি বাবে অৰ্থাৎ এখিনি জড়িত হয় বিষয় এভৰিথিং ইজ লিংকড উইথ দ্য আর স্টার্টিং ফ্রম আমাৰ প্ল্যানিং পৰা আমাৰ বিকজ আমি যদি বাইলছ হিচাপে যোনটো GMD আৰু GMC যোনটো দিছে আমাৰ বাইলছ হেতু হিচাপে যদি আমাৰ সকলোৱে যদি আমি প্ল্যান কৰো হেতু হিচাপে এপ্ৰুভেল কৰো তেতিয়া আমাৰ পাৰমিশনৰ কাৰণে ইমান দিন কেতিয়াও নালাগে আৰু as per planning architect thoka to important hoy in order to make any kind of houses lagile horu ghor ta banale hoy because apnalokor ta technical plus financial idea ta pre idea di dibo ki eta horu ghor eta banale kiman expense hobo maximum so hetu ekhini kobi saiso ধন্যবাদ মই আপোনাৰ ওচৰলৈ আহিম এতিয়া মই ৰাজীৱ নেওটাকাৰী আপোনাক সুধিবলৈ বিচাৰি যে এটুকুৰা মাটি যেতিয়া আমি কিনাৰ ক্ষেত্ৰত এনভায়ৰনমেন্ট প্যাৰামিটাৰ্স কিছুমান থাকে যেটো আমি হয়তো আমি মনত ৰাখিব লাগে বা যেখিনি আসলতে জৰুৰী যাতে সুবিধাজনকভাৱে আমি পাৰমিশন ক্লিয়াৰেন্স কিনে আমি লাভ কৰিব পাৰো ইয়াত আপুনি এক্সপাৰ্ট হিচাপে কি ধৰণৰ এডভাইস আগবঢ়াব কি ধৰণৰ পৰামৰ্শ আমাৰ দৰ্শকলৈ আগবঢ়াব আপুনি যেতিয়া এটুকা মাটি কিনিবলৈ ডিসাইড কৰিব তেতিয়া আপুনি ফাৰ্স্ট চাব লাগিব এই মাটিখিনি গ্ৰীণ বেল্ট এৰিয়াত পৰে নেকি ওকে বা আৰ্মি অথৰিটি জোনৰ ভিতৰত পৰে নেকি বা আৰ্কিঅলজিক্যাল সাইটৰ ওচৰত পৰে নেকি বা ওয়াটাৰ বডিৰ ওচৰত পৰে নেকি এইখিনি আপুনি ফাৰ্স্ট চাই ল'ব লাগিব প্লাস আপোনাৰ ইউজ কি কৰিব যদি আপুনি ৰেসিডেন্সিয়েল ঘৰ বনাব বিচাৰে তেনে ৰেসিডেন্সিয়েল জোনত লোৱাই ভাল হ'ব আৰু যদি আপুনি কমাৰ্শিয়েল ঘৰ বনায় তেনেহলে আপুনি কমাৰ্শিয়েল জোনত ল'ব লাগিব এই গুটেখিনি আচ্ছা মানে একেবাৰে সাধাৰণতে মই যোগ দিবলৈ বিচাৰিছো আমাৰ কিমান শতাংশ এই গুটেখিনি চাই চিটি আসলতে আগবাঢ়ে যদি শতাংশ হিচাপে আমি চাবলৈ যাওঁ গুৱাহাটীৰ কথাকে ক'লো আজিকালি মানুহে চাবলৈ আৰম্ভ কৰিছে কিন্তু মই ভাবো যে এতিয়া বহু সংখ্যক মানুহে এইখিনি বস্তু চোৱা নাযায় তেওঁলোকে ৰাইজ চলিব পৰা হৈছে যেহেতু তেনেকৈ চলি আছে আৰু ধন্যবাদ মই আকৌ আহিম আপোনালোকলৈ বহুকেইটা প্ৰশ্ন মোৰ আছে কিন্তু সপোনৰ ঘৰখনৰ কথা আসলতে আমি পাতি আছো আৰু যেতিয়া আমি সপোনৰ ঘৰখনৰ কথা পাতিছো যেতিয়া খৰচটো হ'ব বা খৰচৰ কথা আহিব খৰচৰ কথাখিনি পাতিব লাগিব দিস ব্ৰিংছ টু আৰ সেকেন্ড ষ্টেপ দ্যাট ইজ বাজেটিং এণ্ড ফিনান্স আমি যেতিয়া ঘৰখন বনোৱাৰ সময়ত কম টকাত কেনেকৈ বনাব পাৰি সেই চিন্তা আমাৰ সকলোৰে নাথাকে জানো এটা নিৰ্দিষ্ট বাজেট তৈয়াৰ কৰিয়ে হওক বা কম সুদৰ হাৰত লোন এটা লৈয়ে হওক আমি হয়তো আগবাঢ়িম তেনেহলে কি কৰিব এই মুহূৰ্তত আমি সেই বিষয়টো লৈ কেটামান প্ৰশ্ন লৈ আহিম বা কেটামান আমি আলোচনা কৰিবলৈ বিচাৰিম কিছু যে আৰ্কিটেক্ট গৰাকী আমাৰ সৈতে আছে মই ৰাজখোৱা ডাঙৰী আপোনাকে সুধিম যে ঘৰ এটা বনাবলৈতো সকলোৰে মনত এটা থাকে কেই লাখ টকা খৰচ হ'ব কিমান কোটি টকা খৰচ হ'ব বা কি খৰচ হ'ব এটা ঘৰ বনোৱা খৰচ কমাবলৈ যি স্মাৰ্ট মুভছৰ কথা কৈছে স্মাৰ্ট পদ্ধতি হেয়া কি হ'ব পাৰে যাতে কম খৰচতে হয় ওকে কম খৰচত হ'বলৈ বেসিক্যালি এটা ঘৰ বনাবলৈ আজিকালি দুটা প্ৰসিডিউৰ আছে এটা আছে আপোনাৰ মাৰ্কেট ৰেট যোনটো আছে কোনবা যদি জানিব বিচাৰিছে মই এটা 1000 স্কয়াৰ ফিটৰ যদি মই ঘৰ এটা বনাও মোৰ কিমান এক্সপেন্স হ'ব হেতু বস্তু জানিব হলে দেয়াৰ ইজ আ থাম্ব ৰুল অলৱেজ আ থাম্ব ৰুল যোনটো আপুনি মাৰ্কেট যোনটো এনালাইসিসটো হয় এতিয়া ফৰ এক্সাম্পল আপুনি স্কয়াৰ ফিটত যদি আপুনি মই অলপ টেকনিক্যাল কথা কৈছো যদি আমি 1000 স্কয়াৰ ফিট যদি ঘৰটো হয় আমি উই ক্যান টেক দ্য
এণ্ড ৰেডি টু মুভ ইন যদি ঘৰ এটা বনাওঁ এতিয়া ইট উইল কষ্ট 2500 স্কুৱেৰ ফিট মেক্সিমাম যোনটো এতিয়া মাৰ্কেট ভেলু হয় আমাৰ অসমত চলি আছে খৰচাটো একচুৱেলি কমাবলৈ সেইটো এটা ডিফিকাল্ট পাৰ্ট ইটছ অল এবাউট দ্য প্লেনিং আমাৰ প্লেনিংটো হ'ব লাগিব সেনেকুৱা টাইপৰ ধৰক আপোনালোকৰ যদি ৰিকুৱাৰমেণ্ট যদি বেলেগ থাকে ফৰ এক্সাম্পল বহুতে এনেকুৱা কৰে কি মোৰ ঘৰৰ তলত এটা মই গেষ্ট হাউচ বনাব বিচাৰিছোঁ সেইটো বনাব বিচাৰিছোঁ সব আপোনাৰ ৰিকুৱাৰমেণ্টৰ বেছড হৈ পেলাই আপোনাৰ মেইন যোনটো টোটেল এক্সপেণ্ডিচাৰ অফ দ্য বিল্ডিং সেইটো ডিপেণ্ড কৰে প্লাছ মেটেৰিয়েল চইচেছ অলছ' মেটেৰিয়েলছ এনেকুৱা লগায় সেইটোৰ ওপৰতে ডিফাৰেণ্ট আহে এটা থাৰ্ড কথাটো যোনটো কৈছোঁ এইটো হৈছে কি আপোনাৰ আজিকালি বহুতে যিমান আমি মডাৰ্ণাইজ হৈ গৈ আছোঁ আমি এতিয়ালৈকে হৈ গৈ আছোঁ বা আমাৰ কনচেপ্টকেইটা আহি আছে আমি অভাৰ দ্য ইণ্টাৰনেট চাওঁ শিকি আছোঁ বহুত বস্তু ছাষ্টেইনেবল বস্তুটো আমাৰ নৰ্থ ইষ্টত চবতকৈ বেছি থাকিব লাগে এতিয়া যদি মই এক্সাম্পল এটা লওঁ ফৰ এক্সাম্পল এটা কোনোবাই G+1 2মহলীয়া ঘৰ এটা বনাইছে তেওঁলোকৰ এতিয়া ফাচাডত লগাবলৈ বহুত টাইপৰ মেটেৰিয়েল থাকে হা যেনেকৈ আপোনাৰ মাৰ্বলছ থাকিব গ্ৰেনাইট থাকিব ক্লেডিং থাকিব উইচ কষ্ট লেক্স অফ ৰুপিজ কিন্তু why not we can use locally যোনটো এভেইলেবল মেটেৰিয়েল থাকে বেম্বুটো এটা এনেকুৱা টাইপৰ মেটেৰিয়েল উইচ হেজ অলছ' হিট এবজৰ্বিং মেটেৰিয়েল হয় এইটো উই কেন ইউজ দ'জ কাইণ্ড অফ মেটেৰিয়েলছ ইন অৰ্ডাৰ টু ৰিডিউচ দ্য এক্সপেঞ্চ আমি যদি সেনেকুৱা টাইপৰ মেটেৰিয়েল লগাওঁ তেতিয়াহ'লে আমাৰ এক্সপেঞ্চ যোনটো ঘৰৰ এক্সপেঞ্চ থাকে ডেক'ৰেশ্যন হওক বা ইউজটো হওক সেইটো বহুত কমি যায় আৰু সেইখিনি গোটেইখিনি আপোনাৰ এক্সপাৰ্টিজ এজন আৰ্কিটেক্টে দিব পাৰে তো সেইকাৰণে এজন বিং এন আৰ্কিটেক্ট মোক মানে awareness is very important. So jodhamana ghortu ene arambho kori diatkoy why not take a help from architect? Yes, actually মানে ultimately কি আপোনাৰ সবটো এভেইলেবল থাকে কিন্তু আমাৰ কি বহুত কথা থাকে মানে আজিকালি আৰ্কিটেক্ট হলে মানে কি আচ্ছা এনেকুৱা ফিজ হ'ব এইটো ফিজ হ'ব কিয় লাগে এইটোতো আমি নিজে বনাই দিব পাৰিম এইটোতো আমি নিজে অনলাইন চাই বনাব এইটো আমাৰ ঠিকাদাৰে বনাই দিব কিন্তু লাষ্টত কি হয় ইভেন্টুৱেলি ঠিকাদাৰে মানে যোনে হওক যোনে বনাই দিয়ে ultimately they call an architect again to resolve the problem. So why not take an advice, a free advice from the architect beforehand in order to. Dr. Pal, I would like to ask you, so how to choose a bank on loan, actually how to choose the bank on loan product for the house so that can a lay person also in fact even bargain on that, and also the other question is can he or she can even later transfer the loan to another bank for just the sake of saving money? Yes, madam. This is the privilege. Money, yes, this is the privilege given to the buyers, to the borrower now. Okay. That if they want to transfer their outstanding to another bank, that bank already have the takeover policy of the loan. Okay. Like we SBI, we take over the loan the minute the customer consider that it is good to deal with SBI, and if it is costly or the price element also sometime comes up, and then the convenience. Then there are so many charges also the customer weight it which bank to choose in mid of the so he can do then that. he can easily apply easily. And all norms which are applicable to new loans will also apply to all takeovers in the same manner. Okay, so that was I think clear, and dorshokeo nichchoi buji paise je ki dhorone apuni he loan to apuni transfer korar subidha asolote he provision o ase jodi apuni hiya bisare. Okay, ab bargain kaise kiya ja sakta hai, koi bargain kar sakta hai kya wo facility mein ya I'm coming to point. I think you mean bargain means within the time frame of sanction, that I need the loan within 10 days 15 days or pricing. If you can give us an idea overall. Yes, like the State Bank of India, we are committed to sanction the loan ordinarily within 7 days. We have tie-ups with the builders to facilitate the customers. The applicant, if we make pre-tie-up with the builders, then the customer need not have to approach for the TIR we call it title investigation report, and valuation of that plot, particularly that dwelling unit or flat. These 2-3 things he get rid of immediately if the bank has the existing tie-up, because bank do the tie-up considering the full dwelling unit coming out of that units, that projects, and under a blanket we take that investigations. So we don't count then for individual applicant applying for that flat, and we go for those formalities. So it is so easy for that applicant that their loan application, if they opt for a flat which is in the pre what we call tie-up arrangement with banks, we dispose of the full application, even delivery of the product also within 7 days. So time is not constrained now. If we start thinking of like we go and take the loan, and even for knowledge sake, if we just step into the bank,
bank will provide all information which is needed nowadays for a prospective buyer of the house. And এতিয়া মই আমাৰ নেম ডাঙৰি আপোনাক এটা প্ৰশ্ন সুধিবলৈ বিচাৰিম চাওক চৰকাৰী আঁচনি বহুখিনি আছে আৰু সকলোৱে বিভিন্ন জনে হয়তো এই চৰকাৰী আঁচনি সা সুবিধাখিনি লৈ আছেও ঘৰ বনায়ো আছে সো আঁচনি বহুত আছে তাৰ মাজৰ পৰা ম্যাক্সিমাম বেনিফিট পাবলৈ আসলতে কি কথা আমি মনত ৰখাটো উচিত আঁচনি আমাক ম্যাক্সিমাম বেনিফিট লাগে চাওক এতিয়া যদি আমি চাওঁ প্ৰধানমন্ত্ৰী PMAY প্ৰধানমন্ত্ৰী আৱাসৰ এটা আছে আমাৰ আঁচনি আছে তাতে আমি দুখীয়া মানুহ যাৰ ফ্যামিলি ইনকাম পাৰ ইয়াৰ লেছ দেন 3 লাখ আচ্ছা তাৰমানে পাৰ মান্থ লেছ দেন 25000 হয় আৰু যাৰ এটা পকা ঘৰ নাই তেওঁলোকক অসম ভাৰত চৰকাৰ আৰু অসম চৰকাৰে এটা ঘৰ দিব যাৰ সাইজ হ'ব 35 স্কয়াৰ মিটাৰ তাৰমানে অলমোস্ট ধৰি লওক 400 স্কয়াৰ ফিটতকৈ অকমান কম তাৰ কাৰণে সেন্ট্ৰেল গভৰ্নমেন্টে এটা সাবসিডি দিব 1.5 লাখ টকা স্টেট গভৰ্নমেন্টে দিব 60000 টকা আৰু বেনিফিচিয়াৰি জনে অকমান ধৰি লওক 30-40,000 টকা খৰচ কৰিব লাগিব এটো কৈছে বেনিফিচিয়াৰি লেড কনস্ট্ৰাকশন এটো স্কিমৰ আন্ডাৰত অলৰেডি 1400 কোটি টকা project sanction হৈছে for Assam তাৰ ভিতৰত 1000 কোটি টকা সেন্ট্ৰেল গভৰ্নমেন্টে দিছে আৰু প্ৰায় 4000 কোটি টকা ষ্টেট গভৰ্নমেন্টে দিছে আৰু এটো প্ৰজেক্ট এটা চলি আছে আৰু হয়তো কন্টিনিউ কৰিব আগলৈ নিশ্চয়কৈ এই ধৰণে আপুনি সুবিধাখিনি উপলব্ধ হ'ব পাৰে আৰু কিবা টিপ দিবলৈ বিচাৰিব নেকি ইয়াতে এটা কথা বিল্ডিং পাৰমিশনৰ সময়ত এটা আছিল যে আমাৰ মুখ্যমন্ত্ৰী সহজ গৃহ নিৰ্মাণ আঁচনি বুলি এটা আঁচনি আছে তাত যদি আপোনাৰ মাটি সাইজ আৰু কথাতকে কম হয় আৰু বিল্ডিংটোৰ হাইট যদি 3টা ফ্লোৰতকে বেছি নহয় তেনেহলে 3টা ফ্লোৰ অৰ্থাৎ গ্ৰাউণ্ড প্লাস 2 হয় তেনেহলে এমপেনেল ৰেজিস্টাৰ্ড টেকনিক্যাল পাৰ্সন বুলি আছে তেওঁলোকে উইদিন 2-3 ডেজ পাৰমিশনৰ কাৰণে মুভ কৰি যদি সকলো ঠিক আছে বিল্ডিং পাৰমিশন অনলাইন দি দিব পাৰিব আৰু এতিয়া গুৱাহাটীত অনলাইন বিল্ডিং পাৰমিশনে চলি আছে অফলাইন নাই ফাৰ্ষ্টত প্ল্যানিং পাৰমিশনৰ কাৰণে GMD এপ্লাই কৰিব লাগিব আৰু তাৰ পিছত যদি সব ঠিকে থাকে GMD ফাইলটো GMC দি দিয়ে সো এতিয়া আমি GMC ত আমি বিল্ডিং পাৰমিটটো দিও আৰু এটা কথা ক'ব বিচাৰিছো প্ল্যানিং পাৰমিটৰ সময়ত আগতে সময় দিছিলে 40 দিন মান দিছিলে 30-40 দিন দিছিলে এটো কাটি এতিয়া 15 দিন কৰি দিছে আৰু বিল্ডিং কমি হৈছে বহুত কমি আধাতকে কমি গল আৰু বিল্ডিং পাৰমিটটো আগতে 45 ডেজ আছিল এটো কামিতে 15 ডেজ কমি গল সো টোটাল সময়তকে আপোনাৰ আধা সময়তে এতিয়া বিল্ডিং পাৰমিশনটো আপোনালোকে পাই যাব যদিহে সকলো নথিপত্ৰ ঠিকই আছে নিশ্চয়কৈ খুব গুৰুত্বপূৰ্ণ কথা তেওঁলোকে কৈ গৈছে আৰু সঁচাকৈ এখন সপোনৰ ঘৰ বনাবলৈ আমাৰ কাৰণো মন নাথাকে আৰু কেনেকৈ বনাব পাৰিব আৰু ৰাইট ডিসিশন সঠিক সিদ্ধান্তটো আপুনি কি ধৰণে ল'ব এইবোৰ কথাই আমি পাতি আছো আৰু এই মুহূৰ্তত ডুভক প্ৰেজেন্টছ ঘৰ বনাও আপনাত আমি এটা সমূহ বাণিজ্যিক বিৰতি লম বিৰতিৰ পিছতে উভতিম আৰু কিছু এই ধৰণৰ কথা আমি পাতি যাম বাকি কেটা পৰ্যায়ত কি আপুনি কৰিব পাৰিব বিৰতিৰ সময় বিৰতি এটাৰ পিছত পুনৰ স্বাগতম জনাইছো আপুনি চাই আছে ডুভক প্ৰেজেন্টছ ঘৰ বনাও আপনা নেটৱৰ্ক 18 ইনিশিয়েটিভ আৰু আমি বিভিন্ন পৰ্যায়ৰ কথা পাতি আছো যে কি পৰ্যায়ত আপুনি ঘৰটো বনোৱাৰ আপোনাৰ সপোনৰ ঘৰটো বনোৱাৰ ক্ষেত্ৰত কোনটো পৰ্যায়ত কোনখিনি কাম মনত ৰখাটো উচিত বা গুৰুত্ব দিয়াটো উচিত তেনেহলে আমি পৰৱৰ্তী পৰ্যায়লৈ যাবলৈ বিচাৰিম আৰু এইবাৰ কথা পাতিবলৈ বিচাৰিম আমি the next step that is a foundation ঘৰ এটা আপুনি কিমান মজবুত কৈ বনাব বা ফাউন্ডেশন কিমান মজবুত হ'ব নিৰ্ভৰ কৰে ইয়াৰ ভেটিৰ ওপৰত অৰ্থাৎ তৃতীয়তে আহে গুৰুত্বপূৰ্ণ দিশটো যেটো হৈছে ফাউন্ডেশন আৰু এই পৰ্যায়টো আপুনি অকনমান যদি টুইক কৰে বা অকনমান আপুনি যদি তাত অকনমান গুৰুত্ব দিয়ে তেনেহলে আপুনি আপোনাৰ ঘৰটো এগৰাকী স্মাৰ্ট সত্তাধিকাৰীটো হ'বই পাৰিব আৰু কম খৰচতে আৰু ধুনিয়াকৈ মজবুত ধৰণে আপুনি ঘৰটো আপুনি তৈয়াৰ কৰিব পাৰিব মই ৰাজখোৱা ডাঙৰি আপোনাক কদিম যে ঘৰৰ ভেটি বা ফাউন্ডেশন আসলতে বহুত ধৰণৰ থাকে হে সম্পৰ্কে যদি আমাক কয় আৰু ব্যক্তিগত ঘৰ এটাৰ বাবে ইন্ডিভিজুৱেল হাউস এটাৰ বাবে কি পদ্ধতিৰে অতি কম খৰচতে কৰিব পাৰি যাতে ঘৰটো মজবুত হয় এটা একচুয়ালি আমাক মেইন কথাটো হয় যেটা ফাউন্ডেশনৰ কথাটো ফাউন্ডেশন টোটালি ডিপেন্ড কৰে দ্য কোৱালিটি অফ দ্য সইলটো যিমানে মজবুত থাকে তাৰ বেৰিং কেপাসিটি যিমান থাকে যিমান লোড ল'ব পাৰিব এটা ঘৰে হেতুৰ ওপৰতে ফাউন্ডেশনটো ডিজাইন কৰা হয় আমি যেতিয়া ঘৰ এটা বনাও তেতিয়া হে এনি কাইন্ড অফ ঘৰ বনালে আমাৰ নিচিনা প্লাস আৰ্থকুৱেক জোন হয় আমাৰ এটো আমাৰ নৰ্থ ইষ্ট পৰে এৰ কাৰণে আমি সইল টেষ্ট এটা কৰি লোৱাটো ভাল হয় সইল টেষ্ট কৰি ল'লে কি হয় কি আপুনি কিমান
যোনবোৰ টেকনিকেল মানুহ থাকিব তাৰ ভিতৰত আপোনাৰ আৰ্কিটেক্ট বা ইঞ্জিনিয়াৰ তেওঁলোকে যোনটো ষ্ট্ৰাকচাৰেল ডিজাইনটো দিব ড্ৰয়িংটো বনাব সেই স্পেচিফিকেশ্যনতে দিব বনাব পাৰে নবনালে কি হয় তাৰ বিৰুদ্ধে বনালে কি হ'ব কি আপোনাৰ যদি ঘৰৰ কেতিয়াবা যদি আৰ্থকুৱেক হয় যদি ক্ৰেক আহে ইট উইল বি ৰিস্কি ফৰ দ্য লাইফ অফ দ্য পিপল এণ্ড আপোনাৰ ইনভেষ্টমেণ্ট যোনটো আছে সেইটোও যায়গৈ এতিয়া মই নেওগ ডাঙৰী আপোনাক সুধিম যে প্ৰজেক্ট মেনেজমেণ্ট প্ৰফেশ্যনেলছৰ কথা বহুতে হয়তো নাভাবে প্ৰজেক্ট মেনেজমেণ্ট প্ৰফেশ্যনেলৰ গুৰুত্বটো কিমান হয় আৰু তেওঁলোকক আমি কেনেকৈ হায়াৰ কৰিম প্ৰথম কথা আৰু তেওঁলোকে সময় বা সামগ্ৰী মেন পাৱাৰ এইবোৰ যিখিনি আমাক প্ৰয়োজন হয় বা খৰচ এইবোৰ আদি কেনেকৈ আচলতে কমাব পাৰে সেইখিনিৰ ওপৰত যদি আমাক অকণমান অ'কে এইটো এটা খুব ইম্পৰ্টেণ্ট কুৱেশ্যন প্ৰজেক্ট মেনেজমেণ্টৰ ওপৰতে ডিপেণ্ড কৰিব ৱেডাৰ ইয়ৰ প্ৰজেক্ট ইজ গোয়িং টু বি ছাকচেছফুল অৰ নট প্ৰজেক্ট মেনেজমেণ্টত আপোনাৰ কেইটামান বস্তু হয় এটা হৈছে টাইম এটা হৈছে আপোনাৰ মেটেৰিয়েল এণ্ড এবভ অল ইয়ৰ কষ্ট চ' ইয়াতে প্ৰজেক্ট মেনেজমেণ্ট কনচালটেণ্ট থাকে তেওঁলোকে আৰ্কিটেক্ট আৰু ইঞ্জিনিয়াৰজনৰ লগত ডিছকাশ্যন কৰি আপোনাক এটা প্লেন দিব এটা CPM পাৰ্ট বুলি এটা টেকনলজি আছে ক্ৰিটিকেল পাথ এনালাইচিছ CPM ক্ৰিটিকেল পাথ এনালাইচিছ অ'কে এইটো দিব তেতিয়া আপুনি গম পাই যাব যে কোনটো ষ্টেজত আপোনাৰ কিমান পইচা লাগিব আৰু কিমান সময় লাগিব এণ্ড হাউ মেনি মেটেৰিয়েলছ ইউ উইল নিড চ' এখন ফ্ল' চাৰ্ট দি দিব তেতিয়া আপোনাৰ চকু আগত ঘৰটো আপোনাৰ ভাহি আহিব যে ঘৰটো কমপ্লিট হৈ গৈছে চে 2 বছৰ লাগিব ইট উইল টেক 2 years or 3 years চ' ইন এভৰি ফেজ হাউ মাছ মানি টাইম এণ্ড মেটেৰিয়েল এণ্ড মেন পাৱাৰ ইউ উইল নিড ইট উইল বি গিভেন বাই দ্য প্ৰজেক্ট মেনেজমেণ্ট কনচালটেণ্ট চ' ইফ হিজ এডভাইচ ইজ কাৰেক্ট দেন ইয়ৰ বিল্ডিং ইজ ডান That's what I want to say. অৰ্থাৎ এই পদ্ধতিকেইটা ইমান সুন্দৰকৈ তেওঁলোকে বুজাই দিছে ঘৰখন নিশ্চয়কৈ আপুনি যদি বনাবলৈ বিচাৰি আছে চকুৰ সন্মুখতে হোৱাৰ ধৰণে ইতিমধ্যে সেই ছবিখন ভাহি আহিছে এতিয়া ঘৰখনৰ আৰু বহুখিনি কথা থাকে বা বহুকেইটা ষ্টেপ থাকে তাৰ ভিতৰত অন্যতম হৈছে নক্সা বা ডিজাইন ঘৰখন বনাবলৈ নক্সা আৰু ডিজাইনৰ লগতে ফ্ল'ৰ এৰিয়া ৰেচিঅ' যাক আমি ফাৰ বুলিও কওঁ FAR সেয়া এটা অন্যতম গুৰুত্বপূৰ্ণ দিশ আৰু এইটো হৈছে ষ্টেপ নম্বৰ 4 আৰু এইবাৰ আমি এক্সপাৰ্টে কি কয় সেইটো আমি জানি ল'বলৈ বিচাৰিম চ' ইফ আই পুট দ্য কুৱেশ্যন টু ডক্টৰ পাল চ' regarding FAR, so how do you suggest and what do you suggest actually to our viewers? Actually, this floor area ratio will be, I think, will be addressed by Mr. Abhinav properly so by the technical people. So, what are the things that to be kept in mind so that the benefit goes to the owner? Okay, so actually starting মই আপোনাৰ এটা basic process এটা কৈছোঁ from buying a plot of land and to the completion of the house. It's a brief way to so when you buy a land আপোনালোকে এটা ঘৰ এটা কিনিব বিচাৰে তেতিয়া আপোনালোকে চাব কি হেতু জোনটো কি হয় ৰেসিডেন্সিয়েল জোন কমাৰ্শিয়েল জোন ইকো ফ্ৰেন্ডলি জোন কি সেই জোন গিটা ওপৰত আপোনালোকৰ যোনটো ৰিকোয়াৰমেন্ট থাকে সেই বিল্ডিংটোৰ ওপৰত হেতু ওপৰত ডিপেন্ড কৰিব দেন আপোনালোকে এটা বিল্ডিং আপুনি প্লটটো ললে প্লট লোৱাৰ পিছত আমাৰ ফাৰ্স্ট ষ্টেপটো কি ইউ কনসাল্ট এন ইঞ্জিনিয়াৰ অৰ এন আৰ্কিটেক্ট যোনে বাইলজৰ বিষয়ে আপোনালোকৰ ড্ৰয়িংটো বনাই দিব এইটো হিচাপত তেতিয়া আমি এজন আৰ্কিটেক্ট আমি সেই বাইলজৰ ওপৰত যোনটো আপোনাৰ এট প্ৰেজেণ্ট গুৱাহাটী যোনটো ইউজ কৰোঁ জিএমডি বাইলজটো আছে সেই বাইলজৰ হিচাপত আমি গোটেই প্লেনিংখিনি কৰোঁ তেওঁলোকৰ এটা স্পেচিফিক ৰুলছ এণ্ড ৰেগুলেশ্যন আছে যিমানখিনি আমি এৰিব লাগিব অফছেট পিছফালৰ পৰা কিমান ফ্ৰণ্টৰ পৰা কিমান সেই গোটেইখিনি এটা প্লেন কৰি পেলাই আমি এপ্ৰুভেলৰ কাৰণে দিওঁ GMD আৰু GMC. That brings me to the next question, that is design layout. He বিষয়ে design levelot আপুনি যদি লেআউটৰ কথাখিনি আমাক যদি অকনমান যদি বুজাবলৈ একদম সাধাৰণ ভাষা যদি আমাক বুজাই দিয়ে সেইখিনি আৰু লগতে আৰু এটা প্ৰশ্ন যোগ দিম যে আজিকালি যিখিনি সাস্টেইনেবল মেটেৰিয়েল যেনেকৈ AC ব্লক বা এইবোৰ ব্যৱহাৰ কৰা হয় সেইখিনি বেষ্ট ডিসিশন সেইখিনি সাস্টেইনেবল মেটেৰিয়েল ব্যৱহাৰ কৰাৰ ক্ষেত্ৰত বেষ্ট ডিসিশন এটা কি হ'ব পাৰে বেষ্ট ডিসিশন এটো হ'ব কি আপোনালোকে লোকেল মেটেৰিয়েল যদি ইউজ কৰিব পাৰে ইউজ কৰক আপোনালোকে ব্যাম্বু ইউজ কৰিব পাৰে আপোনালোকে কাঠ ইউজ কৰিব পাৰে ষ্ট্ৰছ আছে ব্যাম্বু ষ্ট্ৰ আছে সেইবোৰ ইউজ কৰিব পাৰে বহুত বস্তু তো এতিয়া আমি কওঁ কি সৰু ঘৰ এটা ডিজাইন কেনেকৈ কৰিব লাগে ফৰ এক্সাম্পল চাওক আজিকালি GMD আৰু GMC আমাক এইটো ফ্ৰীডম দিছে য'ত আমি 10 লেচা হ'লেও 7 লেচা to 10 লেচা মাটি হ'লেও ঘৰ বনাব পাৰে মানুহে আৰু তেখেতে খুব সুন্দৰকৈ আচলতে বুজাই দিছে কিন্তু তথাপি এই যে সাস্টেইনেবল মেটেৰিয়েলৰ কথাখিনি লৈ মই নেওগ ডাঙৰী আপোনাক সুধিম যে চৰকাৰ যেহেতু বিল্ডিং কোড থাকে তাত কিবা এই পৰিৱৰ্তিত সময় এতিয়া নতুন নতুন কথা আহি আছে AC ব্লক আহিল বা কিবা আহিল এনেকুৱা হয়তো আৰু ফিউচাৰলৈ আৰু কিবা কিবি আহি থাকিব নহয় সাস্টেইনেবল মেটেৰিয়েল ব্যৱহাৰৰ ক্ষেত্ৰত কিবা নতুনত্ব আনিব পৰা যায় নেকি বা কিবা ইনক্লুজন অহা কিবা তেনেকুৱা দিয়া গৈছে নেকি প্ৰভিজন হয় আপুনি এইটো কথা কৈছে ঠিকে কৈছে এতিয়া আমি এটা বস্তু আহিছে তেওঁ অভিনয় কৈছে বেমক্ৰিট বেম্বু বেম্বুটো কেৰা কম্প্ৰেছ কৰি পেলাই উডৰ নিচিনা
কনভাৰ্ট কৰা হৈছে আৰু এইটো আমাৰ পিডব্লিউ কোডত অলৰেডি আহি গৈছে এইটো ভেৰি লাইট okay and stronger than timber and in northeast we have got lot of bamboo plantation so this can be used as a replacement of timber so apni dekhibo airport lagaise aru yate amar plant we have a plant also here in Jagiru there is a plant also so this may be one of the alternatives which is available in the code now so that is available in the code now বহুখিনি নচনা কথা আমি গম পাই আছো আৰু আমি সপোনৰ ঘৰখনৰ কথা যেটো পাতি আছো সপোনৰ ঘৰখন নিৰ্মাণ কৰাটো আসলতে সাধাৰণতে এগৰাকী সাধাৰণ ব্যক্তিৰ এটা জীৱনৰ অন্যতম ডাঙৰ সিদ্ধান্ত আৰু তেনেহলে এই সিদ্ধান্ত আপুনি সঠিককৈ কেনেকৈ ল'ব পাৰে সেয়া আপুনি জানি আছে নৱক প্ৰেজেন্স ঘৰ বনাও আপোনাৰ জৰিয়তে আমি উভতিম এটা বিৰতিৰ পিছতে পুনৰ স্বাগতম পুনৰ উভতিছো আপুনি চাই আছে নেটৱৰ্ক 18 ৰ বিশেষ কেম্পেইন নৱক প্ৰেজেন্স ঘৰ বনাও আপনা আৰু বিৰতিৰ পূৰ্বে আমি কথা পাতি আছিলো আসলতে সপোনৰ ঘৰখন নিৰ্মাণ কৰা কেইবাটাও ষ্টেজৰ সম্পৰ্কে কেইবাটাও ষ্টেপছৰ বিষয়ে চাওক যদি আমি আমাৰ দেশৰ কথাই কওঁ এতিয়া এই ষ্টেপছবোৰত আসলতে অন্যতম এটা ষ্টেপলৈ আহিছো এতিয়া অন্যতম এটা প্ৰক্ৰিয়াৰ মাজৰ এটা অংশলৈ আহিছো যদি আমি আমাৰ দেশখনৰ কথা কওঁ আমাৰ দেশখনত আসলতে কি নাই ডাইভাৰ্চিটিৰে ভৰা যথেষ্ট বৈচিত্ৰ্যময় আমাৰ দেশখন কৰবা যদি হুকান মৰুভূমি আছে হুকান মৰুভূমিৰ পৰা সেউজ অৰণ্য আমাৰ দেশতে আছে হিমাবৃত সেই ওখ ওখ পৰ্বতবোৰ আমাৰ দেশত আছে আৰু লগতে দিঘৰীয়া আমাৰ এটা কোষ্ট লাইন আছে আৰু লগতে ফাৰ্টাইল প্লেইনছ যথেষ্ট আছে কৰবাত আমি এই গুটি মাটিৰ তেওঁলোকে কৈছে মাটিৰ জি মাটিখিনি আছে ঠায়ে ঠায়ে মাটিৰ জি নিজৰ এক বৈশিষ্ট্য সেয়া বেলেগ বেলেগ এতিয়া এই গুটেবোৰ চাই আমি এই আমাৰ পৰৱৰ্তী পদক্ষেপটোৰ সন্দৰ্ভত কথা পাতিবলৈ বিচাৰিম যে এইবাৰৈ এটা ঠাইৰ এটা ঘৰ আন এটা ঠাইৰ আনটো ঘৰৰ সৈতে হয়তো নিমিলে আমাৰ দেশত আৰু সেয়াই হয়তো সত্য আৰু এই দিশটোৰ প্ৰতি লক্ষ্য ৰাখি এই ৱেদাৰ প্ৰুফ ঘৰ বাৰু কি বা বনোৱাৰ কিমান প্ৰয়োজনীয়তা আছে সেই প্ৰসংগটোলৈ আহিম অৰ্থাৎ এই পৰৱৰ্তী পৰ্যায়টোলৈ আহিম আৰু এই পৰ্যায়টোতে মই আমাৰ যিহেতু আৰ্কিটেক্ট গৰাকী আমাৰ সৈতে আছে ৰাজখোৱা ডাঙৰীয়া ৱেদাৰ ৰেডি ঘৰটো আচলতে কি আৰু কিবা পৃথক তাৰ বাবে আমি ভাবিব লাগে নেকি যে ৱেদাৰ ৰেডি অৰ্থাৎ নামটোৱে বেলেগ কিবা বেলেগ কৰিব লাগে নেকি ৱেদাৰ ৰেডি এটা কনচেপ্ট এটা হয় মানে যোনটো এটা সেই কনচেপ্টটো হৈছে আপোনাৰ এনি কাইণ্ড অফ ৱেডাৰ ছাষ্টেইন কৰিব পাৰে এটা সব কাইণ্ড অফ ৱেডাৰ ছাষ্টেইন কৰিবতো সব বিল্ডিংছে নোৱাৰে কিন্তু এভৰিথিং আকৌ মই ছেইম কথাটো আহি গৈছোঁ সব ডিপেণ্ড কৰে আপোনাৰ ষ্ট্ৰাকচাৰেল ডিজাইন আপোনাৰ ধৰক ফৰ এক্সাম্পল হিলছৰ কাৰণে তাৰ যোনটো ষ্ট্ৰাকচাৰেল আমি লেআউটটো যোনটো দিওঁ দ্য নাম্বাৰ অফ আমি ফৰ এক্সাম্পল আমাৰ লেইমেনৰ কাৰণে কৈছোঁ কিমান ৰড দিব লাগে কিমান চিমেণ্ট দিব লাগে সেইটো হিচাপত আমি ডিজাইন যোনটো কৰি দিওঁ সেইটো হিলছৰ কাৰণে ভাল চ' হিলছৰ কাৰণে যদি তাতে আৰ্থকুৱেকো যদি হয় কিবা হয় তাতে সেই ষ্ট্ৰাকচাৰটো মানে আপোনাৰ বেলেঞ্চটো লুজ নকৰে আৰু মানে ব্ৰেক নহয় বস্তু তাৰ যোনটো এটা আপোনাৰ মমেণ্টাম থাকে বিল্ডিঙৰ যোনটো ষ্ট্ৰেংথটো থাকে সেইটো তাৰপিছত ছেকেণ্ডলি আমাৰ যোনটো থাকে আপোনাৰ ফৰ এক্সাম্পল ৰেইনি ছিজন যোনবোৰ এৰিয়াছ কিছুমান আছে বা ড্ৰাই এৰিয়া কিছুমান আছে তেওঁলোকৰ কাৰণে কেনেকুৱা দিব লাগে আৰু যোনবোৰ আপোনাৰ ফৰ এক্সাম্পল ষ্টৰ্ম এৰিয়া যোনবোৰ এৰিয়া আছে সেইটো কাৰণে চব ডিপেণ্ড কৰে আপোনাৰ ষ্ট্ৰাকচাৰৰ ওপৰত আমাৰ ফৰ এক্সাম্পল কি আমি ষ্ট্ৰাকচাৰটো তলৰ পৰা যিমান মজবুত থাকোঁ যিমান টাফ কৰোঁ সিমানে আমাৰ মানে চব বস্তু আমাৰ মানে আপোনাৰ ইট চুটছ দ্য এনভাইৰনমেণ্ট এক নম্বৰ কথা ছেকেণ্ডলি আহিছে আপোনাৰ হিট ৰেডিয়েশ্যনৰ বহুত কিছুমান আপোনাৰ ফৰ এক্সাম্পল দেখে যোধপুৰ বা হাৰিয়ানা যোনবোৰ ঘৰ থাকে তেওঁলোকে হেভি মেটেৰিয়েলছ ইউজ নকৰে অ'কে হেভি মেটেৰিয়েলছ সিহঁতি বহুতে মাড ইউজ কৰে ক্লে ইউজ কৰে বিকজ সেইটো কাৰণে কি হয় ঠাণ্ডা ৰাখিব আমি অসমতো সেইটো ইউজ কৰিছিলোঁ বহুত আগতে আমি সেইটোও ইউজ কৰিছিলোঁ চ' ডেট আমি এতিয়া যদি আমি ইনফেক্ট গাঁওবোৰতো যাওঁ আমি সেই মেটেৰিয়েল যোনটো হয় ন একচুৱেলি ডেট ইজ গাঁৱত যোনটো মেটেৰিয়েল ইউজ কৰে ঘৰবোৰত সেইটো একচুৱেলি ৱেডাৰ প্ৰুফ হয় সেইটো একচুৱেলি ৱেডাৰ প্ৰুফ হয় যোনটো আমি এতিয়া ৰিন'ভেট কৰি মডাৰ্ণ বিল্ডিংছত লগাওঁ এইটো বহুত বেনিফিচিয়েল হয় কিন্তু আমি এতিয়া কি কৈ আছোঁ উই আৰ গ'য়িং মেক্সিমাম ফৰ মডাৰ্ণাইজেশ্যন অলপ ডিজাইনৰ পাৰ্চপেক্টিভ বৰষুণ হয় বেছি ইয়াত কি ধৰণৰ ঘৰ বনাব ইয়াত ঘৰ চাওক আজিকালি মেটেৰিয়েল বহুত আছে আগতে আমাৰ আজিকালি যোনবোৰ মানে টাইম টু টাইম যিমান আপোনাৰ মডাৰ্ণ হৈ গৈ আছে টেকন'লজিৰ ক্ষেত্ৰত বা মেটেৰিয়েলৰ ক্ষেত্ৰত আজিকালি যোনবোৰ পেইণ্ট পায় ক্লেডিং পায় চব ৱাটাৰ প্ৰুফিং হয় এতিয়া যোনটো আমাক ছাৰে ক'লে ৰাজীৱ ছাৰে ক'লে কি বেম্বু ক্ৰিক যোনটো হয় সেইটো মেটেৰিয়েলটো আপোনাৰ হিট ইনচুলেশ্যনৰ এক নম্বৰ কথা আৰু এইটো আপোনাৰ ৱাটাৰ প্ৰুফ হয় সেইটোত আপোনাৰ পটককৈ পানী চানী নোসোমায় সেনেকুৱা টাইপৰ অল্টাৰনেটিভ মেটেৰিয়েলছ আছে এবছলিউটলি ল'ব পাৰে আৰু এনেকুৱা আছে বহুত ইয়াতে যদি কয় জাষ্ট আই ৱান্ট টু এড ওৱান মোৰ থিং চি ৱেডাৰ প্ৰুফ building is it which is 12 months ready for use
and আমি যদি ইচ্ছা কৰো during summer if you can keep it cool and during winter if you can make it warm. So for that our climate is also there, hot and humid climate, so that cross ventilation is necessary in the building, and the ceiling height if it's more, because there is a lot of humidity in our air, so it have a tendency of going up, like the formation of clouds outside. So if your ventilation is at the top also, it can blow out the hot air, and then what happen, cold air will come in. Weather ready. Plus aru jodi logote I want to add a smart building, if you have some rainwater harvesting also, that is in rainwater harvesting thakile apna water level to pai plantation will also come, and gosor neem gos ba enuka dhoronor gos jodi ami ru, so that will also keep your building cool and healthy. খুব সুন্দৰ সুন্দৰ পৰামৰ্শ তেওঁলোকে আগবঢ়াইছে, অৰ্থাৎ আপুনি সেই ধৰণে আপুনি নিশ্চয় আগবাঢ়িব পাৰিব. I would like to add one more point which was left behind. Being a town planner from GMC, if you allow me. Sure. So these days we are facing certain big problems in Guwahati, like artificial flood and other things. So if I don't mention this thing, then it won't be doing justice to this program. So for this, when you are going to construct a building, you should keep proper provision of drainage. Okay, yes. So that the rainwater from your plot is connected to the main drains. Number one. Drainage লাগিব ভাল ধৰণে লাগিব, পানী খিনি যাতে ওলাই যায়. Number 2, solid waste management. এটো আজিকালি সৰু সৰু প্লান্ট পোৱা যায় কম খৰচত 10,000 5,000 এনেকে, তাতে সলিড ওয়েস্ট খিনি সেগ্রিগেট কৰি যেনেকে প্লাষ্টিক খিনি সেগ্রিগেট কৰি দিয়ে যাতে এখিনি গৈ ড্ৰেইনত কুমাই ড্ৰেইনবোৰ যাতে ব্লক নহয়. এতিয়া যদি আমি যদি সজাগ হৈ যাওঁ, আজি গুৱাহাটী চাব 80% drainage problem will be solved. It is done by the blockage of drainage only. Lately, there is one provision under the smart city of installation of campus lights, street lights along your boundary walls. That will be free of cost. Only you have to bear the charges, power charges, which may be 20-30 rupees per month. So government will give free connection of street lights to every building, and it has become mandatory. Then what will happen, big roads main roads are already enlightened, but the gullies which are very dark, অন্ধকাৰ থাকে, তাতে চৰকাৰী খৰচত আপুনি এটা পোল লগাই দিব, এটা লাইট লগাব পাৰিব, ধুনীয়াকৈ লগাই থাকিব পাৰিব মিনিমাম খৰচত. খুব গুৰুত্বপূৰ্ণ সংযোজন তেওঁ কৰিছে, যিখিনি হয়তো আমাৰ কথা ডিছকাশ্যনৰ মাজত ৰৈ গৈছিলে. এইখিনি কৈ কৰি আহি বা আমি কথা পাতি আমি শেষৰ যিটো ষ্টেপ তাত আহি উপনীত হৈছোঁ. অৰ্থাৎ আমাৰ ঘৰত আমি একেবাৰে শেষত ফিটিংছ কি হ'ব বা ইণ্টেৰিয়াৰ্ছ কেনেকুৱা হ'ব. এতিয়া এই প্ৰক্ৰিয়াটো যদি আমি চাবলৈ যাওঁ, কেতিয়াবা চাওঁ যে ঘৰটো বনাই আহি আমাৰ হাতৰ পৰা বহু দূৰ ওলাই গৈছে, যে আমাৰ বাজেট বহুখিনি বাঢ়ি গৈছে, বা আমি আচলতে অনুমান কৰিছিলোঁ বেলেগ ধৰণে আৰু অনুমান হ'লগৈ বেলেগ ধৰণে, আমি খৰচ এতিয়া অধিক কৰিব লাগিব. তে মই আমাৰ আৰ্কিটেক্ট ডাঙৰীয়া সুধিবলৈ বিচাৰিছোঁ, ৰাজখোৱা ডাঙৰীয়া, কি কয় ঘৰ এটা বনোৱাৰ ক্ষেত্ৰত ট্ৰেণ্ড চাই চলিব নে বাজেট চাই চলিব? ট্ৰেণ্ডো চাব লাগিব, হয়তো বাজেটো চালিব লাগিব. আপোনাৰ পৰামৰ্শটো কি হ'ব? যেনেকৈ আমি পাকঘৰত কি লগাম, বাথৰুমত কি লগাম, ট্ৰেণ্ড চাম নে বাজেট চাম? জেনেৰেলি মই ক'ব হ'লে কি আপোনাৰ ফিটিংছবোৰ ইমান এক্সপেঞ্চিভ নহয়, ফিটিংছবোৰ ইমান এক্সপেঞ্চিভ হয়, কিন্তু আপোনালোকে ফাৰ্ষ্টত চাওক, কাৰোবাক মই ছাজেশ্যন এইটোৱে কৰোঁ এজন আৰ্কিটেক্ট হিচাপে, আপোনালোকে যেতিয়া বস্তু এটা চুজ কৰিব যাব, আপোনালোকে নিজে যাওক. আপোনালোকে যদি নিজে এবাৰ যায় বিফৰ হেণ্ডিং অভাৰ টু কণ্ট্ৰেক্টৰ ডাইৰেক্টলি, then you can at least save 20-30% of your savings. Budgeting হৈ যাব, ট্ৰেণ্ড হৈ যাব. আপোনালোকে নিজে যাওক, কাৰণ চাওক বস্তুটো কি আগৰ দিনত মানে বাহিৰৰ কথা কওঁ, মানে চব বস্তু মানে কণ্ট্ৰেক্টৰ নিদিয়ে বস্তু. ইফ ইউ ইনভলভ, আপুনি পইচা তেতিয়াই বচাব পাৰিব যদি আপুনি নিজে ইনভলভ হৈ থাকে প্ৰজেক্টটোৰ লগত, আৰু সেই ইনভলভমেণ্ট হ'ব লাগে. আপুনি নিজে যাব লাগিব আৰু নিজে চাব লাগিব. বাজেটিংও হ'ব, আমি থাকিব পাৰিম. গুৰুত্বপূৰ্ণ কথা. মই ডক্টৰ পাল, फिटिंग्स की बात कर रहे हो, इंटीरियर्स की बात कर रहे हैं, तो वहाँ पे पूछना पड़ेगा कि जो ये स्टेप है, तो ये एक ऐसा स्टेप है ज़्यादातर लोगों का जहाँ बजट गड़बड़ा जाता है, इधर उधर हो जाता है, तो इट गोज आउट ऑफ हैंड. सो व्हाट इज द राइट स्टेप टू अप्रोच, और इस स्टेप को अप्रोच करने का सही तरीका जो है वो क्या है? तो या बजटिंग में भी या कुछ होता है, या लोन वगैरह में भी कुछ हो सकता है क्या? देखिए सर्वप्रथम तो वह जब घर बनाते हैं तो नॉर्मली हम डिज़ाइन लेते हैं, तो बैठते उसको बनाते 10 to 15% कॉस्ट एस्केलेशंस तो ऑटोमेटिकली अपने आप ही हो जाता है.
बिकॉज इट्स नॉट इन कंट्रोल ऑफ एनीवन। वो जो एक लंबा एक्सरसाइज है घर बनाने का, कई फैक्टर्स हैं, किसी चीज में कॉस्ट बढ़ गया है, कोई स्टील प्राइस बढ़ गया है, तो इट ऑलवेज ओवरशो। सो प्रूडेंटली तो प्लानिंग करना चाहिए फाइनेंशियली शुरू में ही जब बनाते हैं घर, कि हम इसका जो एस्टिमेट, जो हम वैल्यूएशंस आता है हमारे पास, जिसके बेस पर हम कॉस्टिंग करते हैं और फाइनेंस को एस्टिमेट करते हैं, उसी समय हम 10 to 15% एस्कालेशन कॉस्ट जो है ना मटेरियल्स की ले लेना चाहिए। इट इज अ प्रूडेंट पार्ट, लाइक यू नो यू आर प्लानिंग इट टू रेज द हाउस विद इन दैट टाइम लिमिट्स, से 9 months 10 months, और जो लैक ऑफ फंड्स हैं, जो शॉर्टेज ऑफ फंड्स हैं, वो उसको थोड़ा एक्सटेंड कर देते हैं। एंड वंस द प्रोजेक्ट इज एक्सटेंडेड, इट ऑलवेज इनवाइट मोर कॉस्ट इन सम पार्ट और द अदर। तो एक तो हमें वहाँ एक थोड़ा अवॉइडेंस लेना चाहिए। बाकी इफ द हाउस इज ऑलरेडी बिल्ट अप और वो बढ़ाना चाह रहे हैं, कुछ एडिशन करना चाह रहे हैं, तो वी गिव सेकंड लोन लाइक ऑल्सो एडिशनल लोन टू कवर दैट। लेकिन अगर घर बन चुका है और आफ्टर कंस्ट्रक्शन ऑफ द हाउस और पोजेशन ले लिया है, ओनरशिप आ गई, 2 साल बाद 3 साल बाद एज इट बिकम अ ड्रीम होम, और एप्लीकेंट बोरोवर चाहे कि मैं घर में ये डिजाइन करूं, इंटीरियर डिजाइन कर लूं, कुछ और बढ़ा दूं, सो वी हैव अ टॉप अप लोन, होम लोन टॉप अप लोन इज देयर, एडिशनल लोन इज देयर, विच टेक केयर ऑफ ऑल दोज रिक्वायरमेंट ऑफ द पर्सन हु वांट टू, एंड इट इज ऑफ नॉट वन टाइम। 5 साल बाद फिर ले ले वो, और उसके बाद फिर ले ले, यू नो व्हेन द बोरोवर आल्सो हैव अ वेरी गुड रिलेशन विद द बैंकर्स। तो वो जब कुछ चीज बढ़ा, कुछ ही बनाने का हुआ, तो ही कैन अप्रोच, इट इज अ पर्सनल लोन टाइप थिंग्स, बट देन उसके रेट ऑफ इंटरेस्ट वगैरह सब बड़े रिलैक्स्ड हैं, और हम बार बार भी उसको सर्विसिंग कर देते हैं जो उसकी नई रिक्वायरमेंट आती है। तो ईएमआई जब वो एक क्वेश्चन रह गया है कि ईएमआई की जब बात करते हैं, जब रीपे करने की बात है, तो इमीडिएटली वो पे करना शुरू कर देना चाहिए कि क्या, मतलब कितना टाइम पीरियड हम लोग को मिलता है? जनरली डिपेंड करता है कि अगर कंस्ट्रक्शन लिंक प्रोजेक्ट है, तो कंस्ट्रक्शन का है तो उसका गेस्टेशन पीरियड होता है। से अगर वो 2 साल मांगता है कि आई विल नॉट पे इंस्टॉलमेंट, से रिटर्न बैक द प्रिंसिपल, तो वो फ्लेक्सिबिलिटी है उसमें, उसको कितना टाइम मिल रहा है। मैक्सिमम 2 years तक हम अलाउ करते हैं, किसी और सर्कमस्टांसेस में भी जिसमें कंस्ट्रक्शन डिले हो जाता है। बट देन इफ इट इज अ जस्ट रेडी बिल्ट हाउस, तो वो हम उसका इंस्टॉलमेंट एस्टिमेट करके इमीडिएटली फिक्स करते हैं। और अगर गेस्टेशन पीरियड वो मांग रहा है, तो हम इंटरेस्ट सर्विसिंग लेते हैं, इंटरेस्ट वो हर मंथ सर्विस करता है। अच्छा, हाउसिंग लोन एक ऐसा प्रोजेक्ट है, उसने 15 साल 20 साल 30 साल तक पे करना है, तो इट बिकम हिज ओन लोन, लाइक ईएमआई से भी अगर ज्यादा उसके पास पैसा है, बिकॉज एज आई सेड कि आजकल हम प्लान करते हैं और बाय करते हैं हाउस, और 30 years 20 years में पे करते हैं, तो जब भी एडिशनल पैसा है तो वो जमा कर दे बैंक्स में, तो उसका इंटरेस्ट उसी दिन से कम लगता है, उतने अमाउंट पर जो वो जमा कर रहा है, वी कॉल इट एडवांस कलेक्शन, और उसका कोई चार्जेस नहीं है, पहले होते थे। हाँ, सो इट इज देयर ओन हाउस लोन, so as convenient to him, one can deposit, you can do it, yes, इधर उधर आप कर सकते हैं, so that is quite convenient, and that is quite, मतलब that you can now understand that how easy are the steps, and সপোনৰ ঘৰখন আপুনি কি ধৰণে কৰিব। কিন্তু শেষত এটা প্ৰশ্ন মই সুধিবই লাগিব নেওক ডাঙৰীয়া, যে is there any special provision for the economically weaker section? That is the question I have to ask. Yeah, that is now they the have that. Central government has come out with some schemes for the economically weaker sections, which I've already mentioned. One is called Pradhan Mantri Awas Yojana. So this is targeted to those people who don't have a pakka house, means those people who don't have a all-weather house, to provide them with a all-weather house with an area of say around 400 square feet or so. For that, the one component is called BLC, benefit-led component, where the beneficiary himself will construct the building. For that, the central government will give 1.5 lakhs. State government earlier was giving 50,000, now they are giving 60,000. It's an incentive, and the beneficiary will have to add around 30-40,000 from his pocket. So then he will get 2 rooms, but 1 toilet, 1 water closet, and 1 bathroom and 1 kitchen. So just imagine about a person who has a kacha house only, like in slums. So they suffer a lot due to the unhygienic condition of that building. Lot of diseases come out, say dengue, right from dengue to so many things. But if they have a scientific house with 2 rooms, in one room the parents can stay, and in one room the
children can study. So it's going to uplift their economic condition also. So I've already told you, in this case 1,400 crores have been sanctioned by the government. Out of that 1,000 crores have been released by the central government, and around 400 crores have been released by the state government. So in this case you will find that around 1,60,000 buildings have already been sanctioned for this, and it's still going on. It's happening in all the urban local bodies including Guwahati. So those people who are economically weak, whose income is less, family income is less than 25,000 per month, 3 lakhs per annum, they are eligible for this building. And their family means father, mother and unmarried children. As long as one of the child is married, they will be eligible for another house, and there is no limit for this. যিমান মানুহ আছে এনেকুৱা সকলোৱে পাব সুবিধা। প্লাছ আৰু এটা কথা জনাই দিওঁ যে আগতে একচনীয়া মাটিত, একচনীয়া means that government land which is been occupied by the people, it was not allowed, but recently কেইমাহমান আগতে এটা cabinet decision লৈ this program will also make those people eligible who are in the একচনীয়া land. So thank you gentlemen, আমাক ইমান ধুনীয়া ধুনীয়া কথাখিনি আপুনি ক'লে, বুজালে, আৰু সঁচাকৈ বহুখিনি আমি উপকৃত হৈছোঁ। Thank you so much for giving us your time. আৰু সঁচাকৈ আমি বহুখিনি কথা আজি গম পাইছোঁ, জানিছোঁ। সঁচাকৈ নিজৰ এইখন যি সপোনৰ ঘৰৰ কথা কৈ আছে, ঘৰখন নিৰ্মাণ কৰাটো অতি জটিল এটা বিষয়, কিন্তু সঠিক দিশ বা সঠিক পৰামৰ্শ, সঠিক সিদ্ধান্তৰ সৈতে এই নিৰ্মাণ প্ৰক্ৰিয়া অতি সহজ হৈ পৰিব পাৰে। আপোনাৰ জীৱনৰ আটাইতকৈ মধুৰ, আটাইতকৈ ভাল লগা এটা এই ঘৰ বনোৱা প্ৰক্ৰিয়াটো এটা যাত্ৰা হৈ পৰিব পাৰে। আশা কৰোঁ এই আলোচনাৰ দ্বাৰা আপুনি যথেষ্ট উপকৃত হৈছে আৰু আপোনাৰ সপোনৰ ঘৰখন হৈ পৰিব আপোনাৰ অচিৰেই বাস্তৱ। ধন্যবাদ। আমাৰ এই বিশেষ কেম্পেইন নুভকো প্ৰেজেন্টছ ঘৰ বনাও আপোনাৰ অংশীদাৰ হোৱাৰ বাবে বিদায় ল'ম। ধন্যবাদ। One is the direct taxes we pay. So what facilitation is possible for a person who wants to own a house of his own or her own for the first time? There is a certain facilitation available. And different state governments, depending on different local bodies, also provide some sort of incentives so that people become owners of their houses. So these fall in different categories as far as facilitation is concerned. Gone are those days when development authorities used to acquire land and develop plots or houses and make it available. It's not a workable proposition because acquiring land is not easy. And depending upon the category of the city, in a small town, it's possible even to buy land and build a house of one's own or buy a cluster of houses. In a very big city, it becomes difficult. So in a very big city, one has to see what sort of land availability is there and what are developers supposed to do. For all developers who are building huge complexes, there is also a requirement that they should provide for housing for those who are less income earners. So there are different methods of addressing this issue, and some is taken care of by the central government. Various other issues are taken care of by the state governments to the extent possible, so that it all leads to facilitation of owning a house by people who have slightly better income than who are the weaker sections. See, LTV is basically loan to value ratio. So any particular bank which is giving a secured loan, for example, a home loan is a secured loan, right? Your home that you are purchasing will be a mortgage to the bank. So it will calculate how much percentage I can give of this whole value as a loan to this person. So for example, if the total value of the house is 50 lakhs, and if the bank says that, okay, I can give only 80% of this value as a home loan, which means 80% of 50 lakhs becomes 40 lakhs. So it will give maximum 40 lakhs towards the loan for that particular house. So for every particular asset, every bank will have this loan to value ratio. So basically they want to protect themselves. So suppose tomorrow if somebody cannot pay this loan to the bank, then they can sell off that property or that car, and then they can recover that amount from them. So that is why they, just to keep that buffer, they will never give the complete value of the house towards the loan.
For the home, aluminium windows are stronger than the UPVC. It is more durable from the UPVC one. Aluminium windows in the time of color coating and the powder coated, there are more flexibility rather than the UPVC one. You have more designs in aluminium windows. In the UPVC, you are very in terms of limitation because of the height also. UPVC, you can go up to 8 feet height, but the aluminium, you can go up to 15, 20 feet height. So in terms of designing also, you have flexibility to make a good design being an architect for the clients. And the surface area of the windows are also larger than the UPVC one. So clarity of the aluminium windows are much better than the UPVC one. And these are eco-friendly also rather than the UPVC one. The maximum shortage was in the category of people who are poor and who are very low income earners. So the government has prioritized housing for all, basically focusing on those who are economically weaker. So that is the huge housing for all agenda, both for urban areas and rural areas, where there is substantial help available and government facilitates the process of getting these houses built. A mission launched in 2015. Expected to be completed sometime this year, but if required, it would be extended. So that will provide housing for all those people who are living in slums, who do not have a shelter in our urban areas and also in the rural areas. And that is the main target of the government, though the housing for all agenda also includes people with people in the middle income and low income ranges also. But the facilitation is more for those who are the weakest of the people and who need a shelter, and that is broadly there is a definition of income less than 6 lakhs and the highest category is less than 12 lakhs. So though there are programs for higher income earners in this category.